हेलो गाइस, वेलकम बैक टू आवर यूट्यूब चैनल हजरीका सिस्टर्स। आज आमार भिडियोटो हैछे रातिपुवा आमाक एटा ट्रेनिंग दि आछे मुहिया हजरीका हाई स्कूलर फ्रंटर खेलपथारखनत। ताके बोलकसुन जाओ। এতিয়া আমি ইয়াত খেলপথাৰখনত পাইছোহি। এয়া কিছুমান ল'ৰা দৌৰি আছে, এয়া দেখিছেনে দৌৰি আছে। এয়া আহিছে, এইবোৰ দৌৰি আছে পুৰা। তাকে আজি আমাৰ অহাটো অলপ দেৰিয়ে হ'ল। এতিয়া আমি ফিল্ডখনত এপাক খোজকাঢ়ি লৈছোঁ আহি। এয়া ফিল্ডখনত, এয়া ভণ্টি আছে। এতিয়া আমি এক্সাৰচাইজ কৰি আছোঁ, এয়া ছাৰে শিকাই আছে।
এয়া এতিয়া আমাক স্কুলতে অনলাইন ক্লাছ কৰিব মানে কম্পিউটাৰ ৰুমত তাকে এয়া জোতা চেনেল খুলিছে ভিতৰত সোমাব এয়া ক্লাছ কৰিবলৈ এয়া সববোৰ সোমাই আছে আৰু কিছুমান আহিবলৈও আছে এয়া ছাৰে ক্লাছটো আৰম্ভ কৰিবলৈ লৈছে আৰু ট্ৰেইনিং মানে কি দিয়া যিবিলাক আমাৰ আনএমপ্লয়েড ইউথ আছিলে আমাৰ এক্স ষ্টুডেণ্ট স্কুলৰ বা ওচৰে পাজৰে আশে পাশে যিখিনি আমাৰ এক্স ষ্টুডেণ্ট আছে মানে তেওঁলোকক লৈ আমি এটা ফ্ৰী ট্ৰেইনিং দিছোঁ ফ্ৰী ট্ৰেইনিংটো দিবৰ কাৰণে চৰকাৰৰ মানে এটা যোজনা আছিলে স্কুলবিলাকক মানে এটা এজন এজন প্ৰশিক্ষক দিব সেই যেনেকৈ এজন প্ৰশিক্ষক আহিছে প্ৰফুল্ল দত্ত নামৰ ছাৰজন গোলাঘাট স্পৰ্টছ অফিচৰ পৰা ছাৰে আহি পেলাই আমাৰ ছাত্ৰ ছাত্ৰীসকলক যিখিনি আমাৰ এক্স ষ্টুডেণ্ট মানে আগতে পাছ কৰি যোৱা এছ এছ এল চি নতুবা আমাৰ স্কুলৰ আশে পাশে যিখিনি ষ্টুডেণ্ট আছে মানে অলপ 18 বছৰৰ ওপৰৰ তেওঁ যিসকল মানে পুলিচতে হওক আৰ্মিতে হওক বা ফায়াৰ ব্ৰিগেডতে হওক তেনেকুৱা ধৰণৰ কিছুমান চৰকাৰী জবত যাবৰ কাৰণে ইচ্ছুক আৰু যিবিলাক মানে চাকৰি চৰকাৰী চাকৰিৰ কাৰণে ফিজিকেল ট্ৰেইনিং এচেঞ্চিয়েল সেই তেনেবিলাক এচেঞ্চিয়েল জবৰ কাৰণে কিছুমান মানে প্ৰশিক্ষণ দি থকা হৈছে সেই প্ৰশিক্ষণটো প্ৰফুল্ল দত্ত নামৰ ছাৰজনে ইয়াত আহি কৰাই আছে আৰু এই সকলোখিনি আমাৰ স্কুলক এনেকৈ আমি সুবিধাটো পোৱাৰ কাৰণে যথেষ্ট সুবিধা আছে ছাত্ৰ ছাত্ৰীসকলৰ ইয়াত ল'ৰা ছোৱালীৰ কোনো পাৰ্থক্য নাই সকলোৱে আহি কৰিবহি পাৰে আৰু ফলত এতিয়া আমি দেখা গৈছে প্ৰায় যোৱা 4 দিন আমাৰ ট্ৰেইনিং হৈ গৈছে এতিয়া ফিজিকেল ট্ৰেইনিংটো এতিয়া আমাৰ ষ্টুডেণ্ট মানে 125 মান থাকেই গতিকে 125 জন ছাত্ৰ ছাত্ৰী যেতিয়া আমাৰ এই প্ৰশিক্ষণটো ভাগ লৈছে তাৰ মাজত যেনেও আমাৰ 10 জন মানে পুলিচতে হওক বা ফায়াৰ ব্ৰিগেডতে হওক বা যিকোনো ধৰণৰ চৰকাৰী ধৰণৰ ফিজিকেল মানে ইণ্টাৰভিউ থকা চাকৰিত যোগদান দিব পাৰে বুলি আমি আশা কৰিছোঁ যথেষ্ট সুবিধা আছে যথেষ্ট ভাল হৈছে সেইকাৰণে মই এই সময়তে আমাৰ বিদ্যালয়ৰ প্ৰধান শিক্ষককে আদি কৰি মানে চৰকাৰী পক্ষ সকলোকে ধন্যবাদ জনাইছোঁ ধন্যবাদ মই হ'লোঁ ৰাকেশ বৰুৱা এইখন স্কুলৰ সহকাৰী শিক্ষক লগতে মই বৰ্তমান মানে নডেল অফিচাৰ হয় এইটো এই যিটো প্ৰশিক্ষণ চলি আছে মই ৰাকেশ বৰুৱা ঠিক আছে ধন্যবাদ ধন্যবাদ এতিয়া আমি এয়া ঘৰলৈ যাবলৈ ওলাই আছোঁ তাৰপৰা আহি মেলি খুব ভাগৰ লাগিছে আৰু দৌৰি মেলি অহা ভৰি একদম বিষাই আহিছে মানে কৈছোঁ কি ইমান বিষাইছে তাকে আমাৰ ৰাস্তাটো দেখিছে এয়া বৰ ধুনীয়া খালী সেউজীয়া বাগান আৰু চাৰিওফালে ইয়াতে আমাৰ ব্লগটো সামৰিবলৈ লৈছোঁ আৰু ভিডিঅ'টো চাই যদি ভাল পালে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ।